বৃদ্ধি কৰে, স্মৃতিশক্তি বঢ়ায়, চকুৰ বাবে উপযোগী, ব্লাড চুগাৰৰ বাবেও বহু পৰিমাণে উপযোগী, কেঞ্চাৰ প্ৰতিৰোধ কৰে, ছাল, হৃদপিণ্ড, এলাৰ্জি, কলেষ্ট্ৰল আদি নিৰ্মূল কৰাত সহায় কৰে। সেইকাৰণে আমি মাজে সময়ে এই মিঠা আলু খাই থাকিব লাগে। আৰু এতিয়া আহক ৰেচিপিটো মাজলৈ যাওঁ। মিঠা আলুখিনি কুকাৰত বইল কৰি ল'ব লাগিব আৰু তাৰপিছত ইয়াৰ বাকলিখিনি আঁতৰাই ল'ব। এতিয়া তাত চুজি 2 চামুচ দি দিব। একেলগতে পিঠাগুড়িও 2 চামুচ দি দিব। চুজি যিমান দিব সেই অনুপাতে পিঠাগুড়িও দিব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু অলপমান গুড় দি দিব। গুড়টো অপচনেল, নিদিলেও কোনো কথা নাই। যিহেতু মিঠা আলুত মিঠা থাকে, তথাপিতো মিঠা খাই ভাল পোৱাসকলে ইচ্ছা কৰিলে গুড়ো ব্যৱহাৰ কৰিব পাৰিব। এতিয়া ভালকৈ সকলোখিনি সামগ্ৰী মিহলাই ল'ব লাগিব। পানী দিব নালাগে, পানী নিদিয়াকৈ আটা মঠাৰ নিচিনাকৈ ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। আপোনালোকেতো ইয়াৰ গুণাগুণৰ বিষয়ে গম পালে, গতিকে এতিয়া মাজে সময়ে এই মিঠা আলুৰ ৰেচিপিবোৰ বনাই খাই থাকিবচোন। মই যিখিনি জানো সেইখিনিহে আপোনালোকক জনালোঁ। এতিয়া হাতত সৰু সৰু বল বনাই ল'ব আৰু তাৰপিছত হাতৰ তলুৱাত ঠিক এনেকুৱা ধৰণৰ ডিজাইন দি যাব। আপোনালোকে নিজৰ পচন্দ মতে ডিজাইনবোৰ দিব পাৰিব। গোল কৰিব বিচাৰিলে গোল কৰিও বনাব পাৰিব। আটাইখিনি ঠিক ভিডিঅ'টোত দেখুৱাৰ নিচিনা বনাই ল'ব। এয়া পিঠা ভাজিবৰ কাৰণে ৰেডি হৈ গৈছে। কেৰাহীত মিঠাতেল গৰম হ'বলৈ দিব আৰু তেলখিনি ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া বনাই লোৱা পিঠাবোৰ ভাজিব লাগিব। আপোনালোকে মিঠা তেলৰ সলনি ৰিফাইন তেলতো বনাব পাৰিব। পিঠাবোৰ ৰঙচুৱাকৈ ভাজিব লাগিব। গেছৰ জুই কমত ৰাখিব। এয়া মিঠা আলুৰ পিঠা ৰেডি হৈ গ'ল। ঠিক তেনেকৈ আপোনালোকে বাকীখিনি পিঠাও ৰঙচুৱাকৈ ভাজি ল'ব। মোৰ এই মিঠা আলুৰ পিঠা ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।